আজির প্ৰথমটো খবৰ হৈছে জুনমনিৰাবাৰ ঘটনা সন্দৰ্ভত ওলাইছে এক চাঞ্চল্যকৰ তথ্য। নূৰ আহমেদ উৰ্ফে কালিয়াই জুনমনিৰাবাক লখিমপুৰলৈ লৈ যোৱাৰ কথা কৈছিল ৰিয়াজুল ইছলামক। ৰিয়াজুল ইছলাম হৈছে জুনমনিৰাবাৰ গাড়ী চালক। জুনমনিৰাবাৰ গাড়ী চালক ৰিয়াজুলৰ একাউণ্টত ধন জমা কৰিছিল আমিনা বেগম নামৰ এগৰাকী মহিলাই। ৰিয়াজুলক তিনিটা দলালক ধনখিনি বগাই দিয়াৰ কথা কৈছিল। সংবাদ মাধ্যমৰ কেমেৰাত বন্দী হৈছে ৰিয়াজুল ইছলামৰ শাহুৱেকৰ এই চাঞ্চল্যকৰ বাক্য। জুনমনিৰাবাৰ ঘটনা সন্দৰ্ভত ওলাইছে এক চাঞ্চল্যকৰ তথ্য। জুনমনিৰাবাৰ হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ আছুৱে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। জুনমনিৰাবাৰ হত্যাকাৰীক গ্ৰেপ্তাৰৰ দাবীত কলাইগাঁৱত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আছু কৰ্মীসকলে। অসম পুলিচ মুৰ্দাবাদ দবনি কলাইগাঁৱত জুনমনিৰাবাৰ মৃত্যুৰ ৰহস্য উদঘাটন কৰাৰ বাবে আছুৱে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰক্ষী থানাত প্ৰৱেশ কৰি শ শ শিক্ষয়িত্ৰীৰ সৈতে ধৰ্মঘাটত বহিছে আছু কৰ্মীসকল। লীনা দলে গ্ৰেপ্তাৰৰ দাবীত শ্লোগান দিছে আছু কৰ্মীসকলে। জুনমনিৰাবাৰ দুৰ্ঘটনাৰ পিছতে হাছিনা বেগম নামৰ এগৰাকী মহিলাই জুনমনিৰাবা সন্দৰ্ভত কেইবাটাও বিস্ফোৰক তথ্য উদংগাই দিছিল। এতিয়া নিৰাপত্তাহীনতাত ভুগিছে হাছিনা বেগম নামৰ মহিলাগৰাকী। জীৱনৰ নিৰাপত্তা বিচাৰি আৰক্ষীৰ কাষ চাপিছে মহিলাগৰাকী। এছ পি আনন্দ মিশ্ৰক সাক্ষাৎ কৰিবলৈ হাছিনা বেগম নামৰ মহিলাগৰাকী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত উপস্থিত হৈছে। নিৰাপত্তাহীনতাত ভুগি অসুস্থ হৈ পৰিছে মহিলাগৰাকী। নকল সোণ আৰু মাফিয়াৰ আতংকত এতিয়া নিৰাপত্তাহীনতাত ভুগিছে। নকল সোণৰ ব্যৱসায়ীক দেখুৱাই দিয়াটোৱেই বিপদ মাতি আনিছে মহিলাগৰাকীৰ কাৰণে। কান্দি কান্দি নিৰাপত্তাহীনতাত ভোগাৰ কথা কৈছে মহিলাগৰাকীয়ে। আজিৰ দ্বিতীয়টো খবৰ হৈছে ৰাজ্যৰ দৰিদ্ৰ লোকসকলৰ বাবে এটা সুখবৰ আহি পৰিছে। লাখ লাখ লোকে লাভ কৰিব চৰকাৰী ঘৰ। অসমত 19 লাখ চৰকাৰী গৃহৰ আবণ্টন দিয়া হৈছে। 18,30,400 গৃহ নিৰ্মাণৰ অনুমোদন দিয়া হৈছে। এতিয়ালৈকে 11,63,471 ঘৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে সমগ্ৰ ৰাজ্যজুৰি। 25 মেৰ ভিতৰত সম্পূৰ্ণ হ'ব 7,59,163 গৃহ। এক সংবাদমেল সম্বোধন কৰি সংবাদ মাধ্যমত এই তথ্য প্ৰকাশ কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে। লাখ লাখ লোকসকলৰ বাবে এটা সুখবৰ আহি পৰিছে। ৰাজ্য চৰকাৰে লৈ আহিছে এই সুখবৰটো।